মোৰ মৰমৰ বন্ধুসকললৈ নাহৰ ব্লকৰ ফালৰ পৰাও সেই মৰম আৰু শুভেচ্ছা জনাই মই মোৰ আনটো ভিডিঅ' আৰম্ভ কৰিব ওলাইছোঁ এই যে কাপোৰযোৰ দেখিছে এই কাপোৰযোৰত মই এই ফুলপাহ কিদৰে ফেব্ৰিক কৰিছোঁ তাকে দেখুৱাবলৈ এই ভিডিঅ'টো কৰিছোঁ ন শিকাৰোৱে মানে যিসকলে প্ৰথম ফেব্ৰিক কৰিব তেওঁলোকে মোৰ এই ভিডিঅ'টো চাই অতি সহজতে অতি ধুনীয়াকৈ ফেব্ৰিক কৰিব পাৰিব চাওক মই ফুলপাহ কাগজ এখনত ধুনীয়াকৈ কাটি লৈছিলোঁ আঁকি লৈ পেলাই কাটি লৈছিলোঁ মই ধুনীয়াকৈ কাটি লৈ তাৰ পৰা কি কৰিছিলোঁ মই এইবিধে ফেভিকৰ কালাৰখিনি দেখিছে গোলপীয়া ৰং নীলা ৰং বগা ৰং বেঙুনীয়া ৰং এইয়া এইটো বেঙুনীয়া ৰং কেমেলৰ আছিলে এইটো কমলা ৰং এইটো কলপতীয়া ৰং পাট ৰং দিবলৈ আৰু এইটো হালধীয়া ৰং এইকেইটা কালাৰে মই কালাৰ কৰিম প্ৰথমতে মই কি কৰিলোঁ জানেনে এই কাগজখন চাদৰখনৰ ওপৰত এনেদৰে পাৰি লৈছিলোঁ পাৰি লৈ পেলাই কি কৰিলোঁ এই বগা কালাৰটো দি পেলাই মই ফুলৰ শ্বেপখিনি আঁকি লৈছোঁ আপোনালোকে কাগজখন পাৰি লওঁতে বা কিছুমানে কাৰ্বন দি পেলাই ফুলপাহ সাকি ল'ব পাৰে মই এই কাটি লৈছিলোঁ বাবে এনেদৰে কৰিছিলোঁ আৰু কাগজখন পাৰি লওঁতে কাষত গধুৰ বস্তু দি ল'ব পাৰে মোৰ কাগজখন অকণ ডাঠ আছিল বাবে বেছি উৰি নাযায় বা ওপৰলৈ উঠি নাযায় সেইকাৰণে মই বেছি গধুৰ বস্তু দিয়া নাছিলোঁ আপোনালোকে ধুনীয়াকৈ টেপ মাৰিও ল'ব পাৰে বা গধুৰ বস্তু কিবা বটল চটল দি ল'লে ধুনীয়াকৈ কাগজখনৰ পাৰি পেলাই এই ফুলৰ চেপখিনি আঁকিব পাৰে মই বগা কালাৰটো দি আঁকিছিলোঁ কাৰণ বগা কালাৰটো দি আঁকিলে বেলেগ কালাৰ দিলে কোনো বেয়া নালাগে দেখি বগা কালাৰৰ ওপৰত বেলেগ কালাৰ ধুনীয়াকৈ মিলি যায় মই বগা কালাৰটো দি পেলাই এয়া আঁকি হৈ গ'ল মুখা মাত্ৰ ফুলৰ শ্বেপটো আঁকিছোঁ মই এয়া চাওকচোন কি ধুনীয়াকৈ অতি সহজতে এক মিনিটমানো নালাগে ধুনীয়াকৈ আঁকিব পৰা যায় এতিয়া মই প্ৰথম ফুলপাহ কেনেদৰে ফেব্ৰিক কৰিছোঁ আপোনালোকে চাওকচোন মই ইয়াত কোনো কালাৰৰ বা কোনো আঠা বা কোনো মিডিয়াম চিডিয়াম একো মিক্স কৰা নাই মই ডাইৰেক্ট এই কেমেলৰ কালাৰটো পায় বগা কালাৰটো মই ইয়াক কৰি দিছোঁ চাওক অতি সহজতে সোনকালে কেনেদৰে খালী আপোনালোকে ফুলৰ শ্বেপটো কাষে কাষে ধুনীয়াকৈ ফেব্ৰিকৰ কালাৰখিনি আঁকি গ'লেই হ'ল প্ৰথমতে যিকোনো ছাইডে যেনেকৈ পায় তেনেকৈ কালাৰখিনি ফুলপাহত ভৰ্তি কৰি গ'লেই হ'ল ফুলপাহত খালি ভৰ্তি কৰিহে গৈছোঁ মই পিছতহে মই ধুনীয়াকৈ আকৌ ওপৰে ওপৰে ব্ৰাছখিনি ধুনীয়াকৈ ঘূৰাই দিম ঘূৰাই ঘূৰাই ৰং কালাৰটো আকৌ এবাৰ কৰি দিম মই ইয়াৰ প্ৰথমতে ভৰ্তি কৰিহে গৈছোঁ তাৰপিছতে চাওকচোন মই কি ধুনীয়াকৈ ইয়াত ব্ৰাছডাল দি এটা ছাইডত ফুলপাহৰ ঘূৰণীয়া ছাইজত ধুনীয়াকৈ ঘূৰাই ঘূৰাই গৈছোঁ আৰু তেনেদৰে ঘূৰাই গ'লেই হ'ল ঘূৰাই পেলাই কালাৰখিনি কৰি গ'লেই হ'ল এতিয়া চাব মই মাজত শ্বেডিংটো কেনেকৈ কৰিম শ্বেডিং কৰিবলৈ বেলেগকৈ আকৌ শিকিব নালাগে এনেকৈ খালী কালাৰ এটা লৈ ব্ৰাছডালে থেপি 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 দি দিলে আৰু অকণমানকৈ ধুনীয়াকৈ বগা কালাৰটোৰ লগত বেঙুনীয়া ৰংটো ধুনীয়াকৈ মিলি যোৱাকৈ মই এয়া চাওকচোন অলপ অলপকৈ ধুনীয়াকৈ ব্ৰাছডালে কেনেকৈ মিলাই মিলাই দিছোঁ আৰু ফুলৰ পাহিখিনি হোৱা নিচিনাকৈ পাহিৰ চেফ এটা হোৱা নিচিনাকৈ মই সেই যিখিনি কাষেদি কাষৰ পাৰিটো আছে সেই কাষৰ ফুলৰ পাহিটোলৈকে ধুনীয়াকৈ মাজৰ ৰেণুখিনিৰ পৰা ধুনীয়াকৈ আচটানা দি টানি দি পেলাই সেইটো মই ফিল আপ কৰি দিছিলোঁ ফুলপাহ কি ধুনীয়াকৈ মোৰ ফুলপাহৰ শ্বেডিং কৰা হৈ গ'ল গোটেই ফুলকেইপাহ দেখিছেনে আপোনালোকে কি ধুনীয়াকৈ মই শ্বেডিং কৰি দিছোঁ আৰু এতিয়া মই পাত খিলা কেনেকৈ আঁকিছোঁ সেইটো চাওঁ পাতৰো মই শ্বেপটো আগতে আঁকি দিছোঁ বগা ৰংটো দি পেলাই তাৰপিছত মই এইটো কলপতীয়া ৰংটো দি ধুনীয়াকৈ পাতখিলাৰ ভিতৰখিনি খালি মই ভৰ্তিহে কৰিছোঁ কালাৰটো দি পেলাই আৰু মানে ফুলৰ পাত বা গছৰ পাতৰ শ্বেপটো ধুনীয়াকৈ আহিব লাগে আৰু সেই শ্বেপটো আহোঁতে অকণ ধুনীয়াকৈ আঁকি দিব লাগে লাহে লাহে তাৰপিছত এই যে পাতৰ শীৰাখিনি দিবলৈ মই কি কৰিছিলোঁ যেনে হালধীয়া কালাৰটো অকণমানকৈ দি পেলাই সেইটো সেইটো একটা কৰা বুলি কয় কিন্তু মানে হালধিয়া রঙটা অকণমানকৈ দি পেলাই আকো যে কলপতীয় কালাৰটো ধুনীয়াকৈ মিলাই মিলাই দি গৈছিলোঁ গোয়া চাওকচোন মই এই পাতৰ ৰংটো যে শুকাবলৈ দিব না পাতৰ ৰংটো কলপতীয় কালাৰটো মানে কি হল ভিজি থাকোঁতে কেঁচা হৈ থাকোঁতে মানে নুশুকাওঁতে সেই কালাৰটো পেলাই শ্বেডিং কালাৰটো দি পেলাই দি কৰিব লাগিব মই তেনেদৰে কৰি দিছিল আৰু এইটো পাত কেনেদৰে আঁকিছোঁ এই পাতটো সেয়া চাওক মই ধুনীয়াকৈ প্ৰথমতে পাতটো আকৃত তিটোতো অকাই আছে তাৰ ওপৰে পৰা মই কলপতীয়া কালাৰটো দি পেলাই ভৰ্তি কৰি দিছোঁ ভৰ্তি কৰি দিয়াৰ পিছত সেই মই সেই পাতৰ শীৰাখিনি দি পেলাই ধুনীয়াকৈ শ্বেডিং কৰিম আৰু দুটা কালাৰ দি পেলাই পাত বনাব পাৰি মই কেতিয়াবা আগলৈ আপোনালোকক দেখুৱাম বাৰু এতিয়া মই এয়া চাওক এই শিৰাখিনি দেখুৱাবলৈ মই কিদৰে ধুনীয়াকৈ সেই হালধীয়া কালাৰটো দি পেলাই শ্বেডিং কৰিম শ্বেডিং কৰোঁতেও এইটো শ্বেডিং যে এটা কিবা টান বস্তু তেনেকুৱা নহয় এয়া চাওকচোন মই ধুনীয়াকৈ সেই কলপতীয়া কালাৰটো দি পেলাই ধুনীয়াকৈ শীৰাখিনি দি দিম আৰু সেই কলপতীয়া কালাৰটো দি হালধীয়া কালাৰটো যে নাইকিয়া হৈ যোৱা নিচিনাকৈ অকণ অকণ ধৰিব পৰা নিচিনাকৈ ধুনীয়াকৈ কৰি দিম আৰু কৰি দিয়াৰ পিছতে পাতটো আপোনালোকে চাওকচোন দেখাত কি ধুনীয়া লাগিছে পাতটো দেখাত বহুত ধুনীয়া লাগিছে মই গোটেইকেইটা পাতে মই এনেকৈ কৰিছিলোঁ আৰু অতি সহজতে অতি সোনকালে হৈ যায় যে কিবা এটা বেলেগ এটাকৈ শিকিব লাগে বা বেলেগ এটা ডিজাইন নিয়মত বা ডিজাইনত ফেব্ৰিক কৰিব লাগে সেইটো নহয় অতি সহজতে কৰিব পাৰি এয়াৰ শ্বেডিং বা ফুলত ফেব্ৰিক কৰাখিনি ভিতৰৰ ফুল ফুলখিনিৰ বাহিখিনি কি ধুনীয়াকৈ সহজতে কৰিব পাৰি সেইটো কেনেদৰে কৰিব পাৰি তাকে কৰিবলৈ আপোনালোকলৈ আগবঢ়ালেও আপোনালোক উপকৃত হ'ব বুলি আৰু এয়া চাওকচোন সৰু ফুলটো মই কেনেদৰে বগা ফুল দি ফু কালাৰ দি পেলাই ফুলপাহি তাত আকৌ মাজত যে ৰেণুৰ নিচিনাকৈ দিবলৈ হ'লে মই অকল বেলুমীয়া কালাৰটো দি দিছোঁ ফুটফুটকৈ দেখিবলৈ বহুত ধুনীয়া লাগিছে এনেদৰে সহজভাৱে ধুনীয়াকৈ কাপোৰযোৰ কৰিব পাৰি মোৰ কাপোৰযোৰ কৰা হৈ গ'ল এয়া চাওকচোন কাপোৰযোৰ ফুলখিনি আপোনালোকৰ ভাল লাগিছেনে বাৰু এয়া চাওক মই ইমান বেছিকেও ফুলখিনি অঁকা নাছিলোঁ মই কাষে কাষে ইটো পাৰিটো সিটো পাৰিটো সিটো আচলতে ইটো আচলতে মাত্ৰ এটা এটা লাইন দিয়ে আঁকিছিলোঁ বহুত বহুত চিম্পুলকৈ মই ফ্ৰেভিক কৰিছিলোঁ আৰু ফুলখিনি আঁতৰৰ পৰা দেখি কেনেকুৱা লাগিছে বাৰু আপোনালোকৰ এয়া ফুলখিনি মোৰ কিন্তু বহুত ভাল লাগিছে ফুলখিনি আৰু অতি সহজতে অতি সোনকালে আৰু কোনো কষ্ট নোহোৱাকৈ মই ফেৰ কৰিছিলোঁ আপোনালোকেও কৰিব পাৰিব অতি সহজতে আৰু কোনো কষ্ট নোহোৱাকৈ এনেদৰে কৰিব পাৰিব এয়া চাওক মই ফুলখিনি কৰিছোঁ আৰু ইটো আচলতে মই ধুনীয়াকৈ সেই ফুলখিনি কৰি দিছোঁ সহজভাৱে এয়া চাওকচোন আৰু এই ফুলৰ যে পাহিখিনি মই ধুনীয়াকৈ শ্বেডিং কৰি দিছোঁ সেই শ্বেডিংখিনিও অতি সহজতে হয় পাহিখিনিত খালী আঁচকেইডাল টানি টানি দিলেই হ'ল আৰু মাজৰ ৰেণুখিনি নিচিনাকৈ ৰেণুৰ নিচিনাকৈ যিকোনো এটা বেলেগ কালাৰ দি পেলাই ফুলপাহৰ যিটো কালাৰ হয় তাতকৈ বেলেগ এটা কালাৰ দি পেলাই দি পেলাই কৰিলেই ধুনীয়াকৈ ফুলপাহ দেখাত বহুত ধুনীয়া লাগে আৰু মাজৰ যিখিনি কালাৰ দিয়া হয় সেইখিনি আঁতৰৰ পৰা ফুলৰ ৰেণু নিচিনা লাগে দেখিবলৈ বহুত ধুনীয়া লাগে মোৰ কাপোৰযোৰ হৈ গ'ল বন্ধুসকল আপোনালোকৰ বাৰু মোৰ কাপোৰযোৰ ভাল লাগিছেনে যদি আপোনালোকৰ মোৰ এই কাপোৰযোৰ ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু যিসকল বন্ধুৱে মোৰ এই ভিডিঅ'টো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব এয়া চাওকচোন মেখেলাখন মেখেলাখনত মই এইটো চাইডেও তিনিটা দিছিলোঁ আৰু সিটো চাইডেও মই তিনিটা দিছিলোঁ সিটো চাইডে চাওক মাত্ৰ তিনিটাহে দিছোঁ তাতকৈ মই বেছি দিয়া নাই চাৰিপাহ কি দিলে মানে কি হয় ফুলটো অলপ থেপাথেপি নিচিনা হৈ যায় সেইকাৰণে মই অতি কমকৈ দিছিলোঁ মেখেলাখনত আৰু বন্ধুসকললৈ আৰু এটা কথা কওঁ যিসকল বন্ধুৱে মোৰ ফেচবুক পেজটো এতিয়াও ফ'ল' কৰা নাই তেওঁলোকে মোৰ ফেচবুক পেজটো ফ'ল' কৰি দিব আৰু নতুন নতুন ভিডিঅ' পাই থাকিব আজিলৈ আহোঁ বাৰু দেই বন্ধুসকল